সোয়া হল দ্য প্রাইম টাইম সোয়া স্টুডিওত মই প্রাঞ্জল আগন্তুক বিত্তীয় বর্ষ জিডিপির হার বৃদ্ধি করার লক্ষ্যে কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে আজি দাখিল করলে বাজেট করোনা সৃষ্ট পরিস্থিতির পিছত পেপারলেস বাজেট দাখিল করে আত্মনির্ভরশীল ভারতের বাবে ঘোষণা করলে 27.1 লাখ কোটির পুঁজি লগতে বাজেটত কেন্দ্রীয় বিত্তমন্ত্রীগুলো করলে আন কেবাটাও গুরুত্বপূর্ণ ঘোষণা প্রথমে আমি এক প্রতিবেদন আগ্রহী লোক তারপরে এই সন্দর্ভত বিশ্লেষণাত্মক দৃষ্টিতে আলোচনা করিম করোনা সৃষ্ট পরিস্থিতির পিছত 2021-22 বর্ষর বাবে কেন্দ্রীয় বাজেট দাখিল বিত্তমন্ত্রী নির্মলা সীতারমণে দাখিল করলে বাজেট প্রথমবারের বাবে পেপারলেস বাজেট দাখিল করলে বিত্তমন্ত্রী এই বাজেটত আগন্তুক বিত্তীয় বর্ষত জিডিপির হার বৃদ্ধির লক্ষ্য নির্ধারণ করা হয়েছে লগতে আত্মনির্ভরশীল ভারতের বাবে 27.1 লাখ কোটির পুঁজি আবন্তন দিয়া হয়েছে দেশের 112 জেলাত মুকলি হব মিশন পুষ্প স্বাস্থ্যখণ্ডৰ বাবে 2.23 লাখ কোটি ধার্য আনফালে অসমৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বাবে 19,000 কোটি টকা ধার্য এই বাজেটত ইফালে বাজেট দাখিলৰ সময়তে বিত্তমন্ত্ৰীয়ে কলে যে কৰোনা কালত 80 কোটি লোকক বিনামূলীয়াকৈ খাদ্য যোগান ধৰা হৈছিল কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আনফালে 8 কোটি লোকে লাভ কৰিছে বিনামূলীয়া গেছ ইতিমধ্যে 100ৰো অধিক দেশক কৰোনা ভেকচিন যোগান ধৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে ভাৰতে বিত্তমন্ত্রী নির্মলা সীতারমণের আশা ভারতের অর্থনৈতিক পুনরুজ্জীবিত করব এই বাজেটে বাজেটত বায়ু প্রদূষণ নিয়ন্ত্রণের 2,217 কোটি টাকা ধার্য করা হয়েছে 3 বছরের ভিতর নির্মাণ হব 7খনক টেক্সটাইল পার্ক এই বছরতে 11,000 কিলোমিটার রাষ্ট্রীয় ঘাইপথ নতুনক নির্মাণ হব রাষ্ট্রীয় ঘাইপথের মোট 5 লাখ কোটি টাকা ধার্য করা হয়েছে ইয়ারে রাষ্ট্রীয় ঘাইপথের 19,000 কোটি টাকা ধার্য করা হয়েছে ৰাজহুৱা বাছ সেৱাৰ বাবে 18,000 কোটি টকা ধাৰ্য কৰা হৈছে ইউৰোপ জাপানৰ পৰা অধিক জাহাজ চলাচলৰো ব্যৱস্থা লোৱা হৈছে শক্তি খণ্ডৰ বাবে 3.05 লাখ কোটি টকা ধাৰ্য কৰা হৈছে 100তকৈ অধিক চহৰলৈ ৰন্ধন গেছৰ নেটৱৰ্কৰো ব্যৱস্থা গ্ৰহণ কৰা হৈছে আনকি জম্মু কাশ্মীৰলৈ সম্প্ৰসাৰিত হ'ব গেছ পাইপলাইন আঁচনি বীমা খণ্ডত FDI 74% বৃদ্ধি কৰা হৈছে সৌৰ শক্তি নিগমলৈ 1,000 কোটি ধাৰ্য কৰা হৈছে এই বাজেটত উজ্বলা আঁচনিত আৰু 1 কোটি লোকক সামৰি লোৱা হ'ব কেইবাটাও PSU হ'ব নিৰ্বিনিয়োজন 2022ত চৰকাৰে মুকলি কৰিব LIC IPO চৰকাৰী বেংকসমূহলৈ 22,000 কোটি টকা ধাৰ্য কৰা হৈছে এই বাজেটত ইফালে আন্তঃগাঁথনিৰ বাবে 20,000 কোটি টকা ধাৰ্য কৰা হৈছে আনফালে দেশত এতিয়া বলবৎ হ'ব 1 দেশ 1 ৰেচন কাৰ্ড আঁচনি 71 কোটি লোকে পাব ৰেচন কাৰ্ডৰ সুবিধা 2021-22 বৰ্ষৰ বাজেটৰ জৰিয়তে ভাৰতক বিশ্বৰ নতুন অৰ্থনৈতিক কৰিডৰ হিচাপে গঢ়ি তোলাৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে শিক্ষাৰ দিশতো গুৰুত্ব দিয়া হৈছে এই বাজেটৰ জৰিয়তে 100খন নতুন সৈনিক স্কুল স্থাপন কৰাৰ সিদ্ধান্ত লোৱা হৈছে এই বাজেটৰ জৰিয়তে লগতে দেশৰ 15,000 চৰকাৰী বিদ্যালয়ৰ উন্নয়ন সাধন কৰা হ'ব বুলিও উল্লেখ কৰা হৈছে গঠন কৰা হ'ব উচ্চ শিক্ষা আয়োগ আদিবাসী অঞ্চলত একলব্য বিদ্যালয় স্থাপন হ'ব লকডাউনৰ সময়ছোৱাত অৰ্থনৈতিক বিপৰ্যয়ে চানি ধৰা দেশত পুনৰ অৰ্থনৈতিক সক্ৰিয়তা ঘূৰাই অনাৰ বাবে আন কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 2021-22 বৰ্ষৰ বাজেটত সকলো মজদুৰে যাতে ন্যূনতম মজুৰি লাভ কৰে তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে জল জীৱন আঁচনিৰ বাবে 2.8 কোটি টকা ধাৰ্য কৰা হৈছে 2020-21 বিত্তীয় বৰ্ষত ঘাটি হৈছিল 9.5% সেই ঘাটি দূৰ কৰাৰ বাবেও পদক্ষেপ লোৱা হৈছে সংসদত এই বাজেট দাখিল কৰাৰ পাছত শ্বেয়াৰ মাৰ্কেটতো ইয়াৰ ইতিবাচক প্ৰভাৱ পৰিছে ইতিমধ্যে 700 পইণ্টলৈ বৃদ্ধি পাইছে সেনসেক্স সমান্তৰালভাৱে কৃষকৰ বাবেও বাজেটত বৃহৎ ঘোষণা কৰা হৈছে কৃষকক 1.5 গুণ MSP দিয়া হৈছে নেশ্যনেল ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট এয়া আছিল বাজেট সন্দৰ্ভত আমাৰ প্ৰতিবেদন আমি আগবঢ়ালোঁ আপোনালোকৰ বাবে আৰু এইবাৰ ষ্টুডিঅ'ত আমাৰ যিসকল অতিথি আহি উপস্থিত হৈছে তেওঁলোকৰ সৈতে চিনাকি কৰাই দিব বিচাৰিছোঁ কংগ্ৰেছ নেতা বসন্ত শৰ্মা ডাঙৰীয়া আমাৰ সৈতে আছে স্বাগতম জনাইছোঁ অৰ্থনৈতিক বিশ্লেষক বিতুপন মজুমদাৰ ডাঙৰীয়া আমাৰ সৈতে আছে স্বাগতম জনাইছোঁ আৰু লগতে আমাৰ সৈতে থাকিব কিছু সময়ৰ পাছতে প্ৰমোদ স্বামী আমি ভাৰতীয় জনতা পাৰ্টীৰ পৰা তেওঁক যিহেতু আমন্ত্ৰণ জনাইছোঁ তেওঁৰ সৈতেও কিছু কথা আলোচনা কৰিম মই প্ৰথমে যাব বিচাৰিছোঁ কংগ্ৰেছ শিবিৰলৈ বিশেষকৈ বসন্ত শৰ্মা ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিছোঁ এটা পোনপটীয়া প্ৰতিক্ৰিয়া কাৰণ আপোনালোকৰ দলৰ নেতাসকলে বাজেটক আজি দিনৰ পৰাই যেতিয়া বাজেট দাখিল কৰা হ'ল তেতিয়াৰ পৰাই তীক্ষ্ণ সমালোচনা কৰি আছে তীব্ৰ ভাষা প্ৰয়োগ কৰিছে আপোনাৰ কি প্ৰতিক্ৰিয়া নহয় বাজেটৰ ওপৰত
আমি যেতিয়া চাও আজির বাজেটখন আমি যেতিয়া চাও যে আমি তাত দেখো যে মধ্যবিত্তসকলৰ কাৰণে কোনো ধৰণৰ সুবিধা নাই কৰ্পোৰেট টেক্সটো কমাই দিছে আগৰ পৰাই কমাইছে নতুনকৈ কোনো ধৰণৰ পুঁজিপতি বা কোনো ধৰণৰ এনে ধৰণৰ টেক্স নতুন আৰোপ কৰা হোৱা নাই কিন্তু তেলৰ দাম বৃদ্ধি কৰিছে ডিজেল পেট্ৰলৰ তাৰোপৰি আৰু যিটো আমাৰ মানে বাহিৰৰ পৰা অহা বস্তুৰ যিটো শুল্ক কৰ যিটো বঢ়াই দিছে তাৰ কাৰণে ইলেক্ট্ৰনিক বস্তুবিলাকৰ আৰু বৃদ্ধি হ'ব দাম বাঢ়ি যাব পেট্ৰল ডিজেলৰ দাম বাঢ়ি দিয়াৰ লগে লগে মূল্য বৃদ্ধি এনেই এতিয়া আকাশভংগী হৈছে আৰু কিমান মূল্য বৃদ্ধি হ'ব সেইটো হয়তো নিয়ন্ত্ৰণৰ বাহিৰত যাব এনেকুৱা এটা আশংকা আহি পৰিছে আৰু তাৰোপৰি যে বাজেট আগৰ বাজেটবিলাকো ধুনীয়া আছিলে কিন্তু তাক কেনেধৰণে প্ৰয়োগ কৰা হৈছে তাক কিমান ব্যৱহাৰ কৰা হৈছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে দেশৰ প্ৰগতি আৰু সেইটোৰ ওপৰত নিৰ্ভৰ কৰে বাজেটখনৰ মানে প্ৰাসংগিকতা আপুনি যদি চাই আগৰ বাজেটত অসমলৈ যিখিনি ধাৰ্য কৰা হৈছিলে সেই তাৰে ধাৰ্য কৰাৰ ধন মুকলাই দিয়া নাই আৰু ডিটেইলছ আপোনালোকে জানে ইনফৰ্মেশ্যনবিলাক স্বাস্থ্যখণ্ডতে হওক অন্যান্য খণ্ডতে হওক কৰিব লাগিছিল বাজেটত যেনেধৰণৰ দিশবোৰ উন্মোচন কৰিব লাগিছিল তেনেধৰণে উন্মোচন কৰা নাই নহয় জানো মই প্ৰমোদ স্বামীৰ পৰা পোনপটীয়া প্ৰতিক্ৰিয়া জানিব বিচাৰিছো ভাৰতীয় জনতা পাৰ্টিৰ জ্যেষ্ঠ নেতা প্ৰমোদ স্বামী ডাঙৰীয়া ফুপুলা বাজেট নেকি এইবাৰৰ বাজেটখন বাজেটৰ ওপৰত চবে চবৰ অধিকাৰ আছে নিজৰ প্ৰতিক্ৰিয়া দিয়াটো কিন্তু মই ভাবোঁতে যে এইটো এটা উন্নয়নমুখী বাজেট আৰু এইটো আত্মনিৰ্ভৰ ভাৰত আৰু আত্মনিৰ্ভৰ অসমৰ কাৰণে এটা ৰোডমেপ আমি দেখিবলৈ আমি পাইছোঁ আজি চাওক যিকোনো ৰাষ্ট্ৰৰ ইকনমিত এটা বেৰোমিটাৰ যদি আমি যদি জুখিব বিচাৰোঁ তেনেহ'লে চেনচেক্সটো খুব ইম্পৰ্টেণ্ট আজি যি চেনচেক্স আছে 2300 পইণ্ট চেনচেক্স আমাৰ ইনক্ৰিজ হৈছে আৰু এইটো 2300 পইণ্ট চেনচেক্সটো ইনক্ৰিজ মানে প্ৰায় 5% চেনচেক্স ইনক্ৰিজ হৈছে আৰু আজি চেনচেক্সটো 48,600 চেনচেক্সটো পাইছে গতিকে এইটো আমাৰ ইকনমিৰ কাৰণে এটা ভাল লক্ষণ দ্বিতীয়তে আমি আজি অসমত যদি কথা পাতোঁ তেনেহ'লে 3400 কোটি টকা 3400 crores ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ডেভেলপমেণ্টৰ কাৰণে এই বাজেটত নিৰ্ধাৰিত কৰা গৈছে 19,000 কোটি নেকি অসমৰ 19,000 কোটিটো আছেই কাৰেণ্টলি কাম চলি আছে তাৰ ওপৰত 3,400 কোটি টকা আৰু দিছে আৰু 1,300 কিলোমিটাৰ ইয়াৰ ওপৰত আপোনাৰ ৰাস্তাবিলাক কমপ্লিট হ'ব আৰু 1,000 কোটি টকা আপোনাৰ এলটমেণ্ট হৈছে ফৰ ডেভেলপমেণ্ট এণ্ড বেটাৰমেণ্ট অফ টি ৱৰ্কাৰ্ছ হ্যাঁ স্পেচিয়েলি ওমেন এণ্ড চিলড্ৰেন ইন আসাম এণ্ড বেংগল গতিকে মই ভাবোঁ যে এইটো বাজেটটো আৰু এইটো আৰু আপোনাৰ যি ইঞ্চুৰেঞ্চ চেক্টৰ আছে ইঞ্চুৰেঞ্চ চেক্টৰত আগতে 49% আছিল এতিয়া চেক্টৰত 74% কৰি দিয়াৰ কাৰণে এতিয়া আমাৰ যি মই ভাবোঁ যে FDI আহিব আৰু FDI আহিলে আমাৰ এটা ডেভেলপমেণ্টটো হ'ব আৰু আপুনি চাওক যে হেল্থ চেক্টৰৰ 64,180 crore দিয়া গৈছে 35,000 crore এলটেড ফৰ ক'ভিড ভেকচিন 7 mega টেক্সটাইল ইনভেষ্টমেণ্ট পাৰ্ক উইল বি লঞ্চ ইন 3 years 5.54 lakh crore প্ৰভাইডেড ফৰ কেপিটেল এক্সপেঞ্চাৰ বহুত যথেষ্ট আছে এতিয়া কৰোণা কাল যি গ'ল কৰোণা কালত এতিয়া গোটেই বিশ্বৰ ইকনমিটো এফেক্টেড হৈছে এই সময়তে যি আমি যি ভাৰতবৰ্ষৰ এই সময়তে আমাৰ বহুত বেয়া কৰি এফেক্টেড হৈছিলে আৰু -25%লৈকে আমাৰ ইকনমিটো গুচি গৈছিলে কিন্তু এতিয়া আমি ৰিকভাৰ কৰিলোঁ আৰু এতিয়া আমাৰ -7% এতিয়াও আছে কিন্তু আমি ভৱিষ্যত আমি আশা কৰোঁ যে আমাৰ GDPটো নিয়েৰ এবাউট 11 বা 12% কৰিম আমি আশা কৰিছোঁ আৰু এই বাজেটত আমি কোনো ধৰণৰ আপুনি এক্সট্ৰা টেক্সেজ আমি জাপি দিয়া নাই আৰু আপোনাৰ চাওক ইমান দিনত আমাৰ জল জীৱনত মানে এতিয়া প্ৰত্যেকখন নলতে আপুনি জল পাব গতিকে তাৰ কাৰণেও 2.86 lakh crore rupees তাৰ কাৰণেও মানে ইয়াৰ
নির্ধারিত করা গৈছে ঠিক আছে প্রমোদ সামন্ত এটো এটা উন্নয়নমুখী বাজেট উন্নয়নমুখী বাজেট বলে আপোনালকে উল্লেখ কৰিছে মই অর্থনৈতিক বিশ্লেষক স্পেশালি বিতুপন মজুমদার আমাৰ হৈছে স্পেশালি কনসিডারিং দ্য করোনা কাল ওকে ঠিক আছে বুঝিছো আমি বিতুপন মজুমদার ডাঙৰী আপুনি যেটো আজি দিনৰ ভাগতো আমাৰ ষ্টুডিঅত উপস্থিত আছিল অর্থনৈতিক দৃষ্টি এগৰাকী অর্থনৈতিক বিশ্লেষক হিচাপে আপুনি কেনে ধৰণে লৈছে বহুতে কৈছে যে নির্বাচন আহিছে খৰখেদা কৈ যেন বহু কথা বহু সিদ্ধান্ত এই বাজেটখনৰ সময় দিয়া হল আপোনাৰ দৃষ্টিত কি নহয় নহয় এইটো চাওক মই গভৰ্ণমেণ্টক ক্ৰিটিচাইজ আগতেও কৰিছিলোঁ কিন্তু এই বাজেটখনক মই বেছি ক্ৰিটিচাইজ কৰা নাই কাৰণ কি হয় এইবাৰ গভৰ্ণমেণ্টৰ একচুৱেলি কি হয় কেছটো কি হয় লাষ্ট পাঁচ ছয় বছৰৰ পৰা একচুৱেলি ইকনমিক চিটুৱেশ্যনটো বেয়া চলি আছিলে আমাৰ কম্পাউণ্ডেড যদি গ্ৰ'থ চাই আমাৰ ইকনমি এৰাউণ্ড 4.5% এইটো ইকনমিক চাৰ্ভে ডেটা মোৰ নিজৰ ডেটা নহয় 4.5% গ্ৰ' কৰি আছিলে আৰু এইবাৰ যদি 11% ৰিকভাৰ হয় তেতিয়া আমাৰ ধৰি লওক গ্ৰ'থটো অলমষ্ট 5%লৈকে যাব এভাৰেজ গোটেই বিজেপিৰ কালৰ 2014ৰ পৰা এতিয়ালৈকে চ' এতিয়া কি হয় আৰু 11% যোনটো ইকনমিক ৰিকভাৰী মানে কি আপোনাৰ 9%মান যদি হয় প্ৰি কৰোনা দিনটো যোনটো আছিলে সেইটো লেভেললৈ পাই যাব মানে আপোনাৰ ধৰি লওক কিবা এটা বস্তুৰ দাম যদি আপুনি চাওক 50% ডিক্লাইন হ'লে 100% গেইন কৰিব লাগে কথাটো এইটো হ্যাঁ বৰ্তমান এতিয়া এতিয়া যোনটো ইকনমিক ৰিকভাৰী হৈছে যোনটো ভি শ্বেপ ৰিকভাৰী বুলি কয় ভি শ্বেপ ৰিকভাৰী একচুৱেলি কি হয় প্ৰপাৰ ভি শ্বেপ বুলি ক'ব নোৱাৰে কাৰণ কি হয় এতিয়া ইকনমিক ফাৰ্ষ্ট হাফত ইকনমি শ্লাইড কৰিছিলে অলমষ্ট এবাৰ 23 আৰু দেন 7% এতিয়া ডিক্লাইন হোৱা নাই খালি সেই যোনটো লোৱাৰ লেভেলত অলপ জাষ্ট ৰিকভাৰী কৰিছে মে বি বিকজ অফ ফেষ্টিভ ডিমাণ্ড হ'ব পাৰে বা কি এইটো এতিয়া আমি গৈ পেলাই গোয়িং ফৰৱাৰ্ড গম পাম মানুহৰ দৃষ্টিত মই বিতুপন মজুমদাৰ চাব বিচাৰিছোঁ সাধাৰণ মানুহে বহুত বেছি ইকনমিৰ কথা বা অৰ্থনৈতিক বিশ্লেষণাত্মক কথাবোৰ ভালদৰে বুজি নাপাব অতি সহজ সৰল ভাষাত সাধাৰণ মানুহে এই বাজেটখনৰ পৰা নহয় সাধাৰণ মানুহৰ কাৰণে চাওক এতিয়া মই যদি কওঁ মই সেইটো কাৰণে কৈছোঁ কাৰণ চাওক দেশৰ অৰ্থনীতি যদি অৰ্থনৈতিক ৰিকভাৰী পূৰা হোৱা নাই এতিয়ালৈকে আৰু সেইকাৰণে গভৰ্ণমেণ্টে নিজৰ এক্সপেণ্ডিচাৰ বঢ়াইছে আৰু গভৰ্ণমেণ্টৰ ওচৰত পইচা নাই এতিয়া ধৰি লওক 35 লাখ কোটি টকাৰ বাজেটৰ কাৰণে 15 লাখ কোটি টকা গভৰ্ণমেণ্টে বৰ কৰিছে তো তাৰে ধৰি লওক এবাৰ টেক্সেছো বঢ়াব লগা হৈছে তো অভাৰঅল আৰু এই বাজেটত খৰচা ভালেখিনি কৰা হৈছে কাৰণ কেইটামান বস্তু কওঁ কিছুমান বস্তু এড্ৰেছ কৰিছে এটা বেংকত দুটা বেড বেংক ক্ৰিয়েট কৰিছে বেড বেংকৰ কাৰণে যোনটো ষ্ট্ৰেছ এছেট আছে বেংকবিলাকত সেইটো প্ৰবলি এটা ৰিজল্ভ হ'ব আৰু DFI যোনটো ছেটআপ কৰিছে DFIটো বহুত ডাঙৰ পেণ্ডিং ইছ্যু 1990 আপোনাৰ DFI নাছিলে কিন্তু চৰকাৰী বেংকসমূহলৈ 22,000 কোটি টকা যিটো ধাৰ্য কৰা হৈছে সেইটোৱে কেনেধৰণে সহায় কৰিব সেইটোতো বহুত সৰু কথা একচুৱেলি 22,000 কোটি টকা আৰু তাৰ আগতে ৰিকেপিটেলাইজেশ্যন কৰিছে 75,000 সেইটো আপোনাৰ একচুৱেলি ইমান বেছি ইম্পেক্ট নপৰে 22,000 কোটি টকাৰ যোনটো কৈছে সেইটো বহুত সৰু আমাৰ ৰিকেপিটেলাইজেশ্যনৰ কাৰণে একচুৱেলি যোনটো চেঞ্জ কৰিছে আপোনাৰ বেড বেংক ক্ৰিয়েট কৰাৰ কাৰণ আচলতে বেংকৰ মেইন প্ৰব্লেমটো হৈছে আপোনাৰ NPA 14.5 সেইটো কিমান লাখ কোটি টকাৰ হ'বগৈ 14.5% যদি আপুনি NPA কাউণ্ট কৰে বহুত লাখ কোটি টকা পৰে 22,000 টকা সেইটো আপোনাৰ ফৰক নপৰে কিন্তু এই যে বেড বেংক ক্ৰিয়েট কৰি গোটেই ষ্ট্ৰেছ এছেটবিলাক যে বেংকলৈ দুটা বেংকত গুচি আহিব PSU বেংকৰ সেইটোৰ ফালৰ পৰা কিন্তু বেংকিঙত যোনটো প্ৰব্লেম চলি আছে তাৰ পৰা চাগে অলপ ঠিক হ'ব আৰু PSU বেংক যোনখিনি নন পাৰফৰ্মিং আৰু একো ৰিকভাৰী হোৱা নাই তাত দুটা প্ৰব্লি ডিছইনভেষ্টমেণ্ট বা তেওঁলোকে বেচাৰ কথা কৰিছে তো অভাৰঅল কওঁ এতিয়া গভৰ্ণমেণ্টৰ এইটো পপুলিষ্ট বাজেট নহয় এইটো এখন পপুলিষ্ট বাজেট নহয় অলপ চেষ্টা কৰিছে যে ইকনমিক ৰিকভাৰী কৰোঁ কাৰণ ইকনমিক যদি ৰিকভাৰী নকৰে দুবছৰ কিন্তু পিছত গভৰ্ণমেণ্টৰ কাৰণে বহুত ডাঙৰ প্ৰব্লেম হ'ব আৰু যোনখন নেক্সট গভৰ্ণমেণ্ট আহক BJP হওক বা কংগ্ৰেছ হওক বা যিয়ে হওক তেওঁলোকৰ কাৰণে বহুত প্ৰব্লেম হ'ব তো এতিয়া আমাৰ এতিয়া যদি বৰ্তমান চাওঁ মই চাওঁ যদি ভালদৰে ইমপ্লিমেণ্ট কৰে আমাৰ যিখিনি তেওঁলোকে টাৰ্গেটেড লৈছে তো প্ৰবেবলি এটা ইকনমিক্স ৰিকভাৰী এটা আমি হ'ব চাব পাৰোঁ আমি মই বসন্ত শৰ্মা ডাঙৰীয়া কাষলৈ আহিছোঁ বিৰোধীয়ে ইমান সমালোচনা কৰাৰ যুক্তি যদি আমি এইফালৰ পৰা চাওঁ অৰ্থনৈতিক বিশ্লেষকগৰাকীয়ে যেনেধৰণে কথাখিনি ক'লে যে কৰোণা কালত আমাৰ ইকনমি একেবাৰে ধ্বংসস্তূপত পৰিণত হৈছিল অৰ্থনীতি বিভিন্ন বিপৰ্যয়ৰ কৰাহত পৰিছিল এতিয়া সেই অৰ্থনৈতিক পুনৰুদ্ধাৰহে এটা চেষ্টা চলিছে আপোনালোকে ইমান কিয় সমালোচনা কৰিছে বিৰোধীলৈ এইটো প্ৰশ্ন চাওক এই বাজেটখনক লৈ আমি এইকাৰণেই মানে আশাবাদী নহয় 2020ৰ কথাটো বাদ দিয়ক এতিয়া 2020ৰ কৰোণাৰ কথা কৈ মানে চৰকাৰে কৈ আছে কৰোণা তেনেকৈ এনেকুৱা হ'ল কৰোণাৰ কথাটো বাদ দিয়ক কৰোণাৰ আগৰ সময়ত আমি যদি 2017-18 চনৰ বাজেট চাওঁ সেই বাজেটত আমাৰ কেন্দ্ৰীয় চৰকাৰে কৈছিলে BJP নেতৃত্বাধীন চৰকাৰে যে মাৰ্ঘেৰিটাত কয়লাৰ মানে হেৰিত বিদ্যুৎ প্ৰকল্প কৰিব আমগুৰিত মানে 60 মেগাৱাট পৌৰ বিদ্যুৎ প্ৰকল্প কৰিব চাহ শ্ৰমিকৰ কাৰণে সামাজিক উন্নয়নৰ কাৰণে তাতে 59 কোটি টকা মানে দিব এনেধৰণৰ কৰা কোৱা হৈছিলে এইটো 17-18ৰ বাজেটত কিন্তু
ইয়াৰে ভিতৰত আপুনি কওকচোন যে এটা বিষয় কৰিলে নেকি মার্গাৰিটাৰ আমগুৰিৰ এই প্ৰকল্প হলনে তাৰ পিছত আমি যদি চাও 18-19ৰ সময়ত তেতিয়াও মানে কোৱা হৈছিলে 17-18ৰ বাজেটতো কোৱা হৈছিলে কিন্তু সেই বাজেটত যি যি কৰি কলে তাৰে ইমপ্লিমেণ্টেশ্যন হৈছেনে প্ৰয়োগ হৈছেনে কৰিছেনে অসমে পাইছেনে আপুনি যদি চাই 2017-18 চনত আমাক দিয়া হৈছিলে মানে কোৱা হৈছিলে যে কেন্দ্ৰীয় কৰৰ পৰা 25,651 কোটি টকা দিয়া হ'ব কিন্তু দিলে কিমান তাৰ বিপৰীতে আমাক কেন্দ্ৰীয় চৰকাৰে দিলে 18,580 কোটি টকা তাতে কোৱা হৈছিলে যে আগৰ যিটো এইটো কেন্দ্ৰীয় যিটো ধ্বজাবাহী হেৰি আঁচনিৰ পৰা 22,301.54 কোটি টকা দিয়া কথা আছিল কিন্তু দিলে কিমান 13,258.66 কোটি টকা গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰমোদ সামন্ত ডাঙৰীয়া আপুনি নোট কৰি লৈছেনে প্ৰশ্নবোৰ হয় গতিকে এতিয়া এই সময়তে 17-18 চনতে 8,672 কোটি টকা দিলে গতিকে এনেধৰণে আমি যদি চাওঁ এইটো 17-18 তেতিয়া কৰোণা নাছিলে তেতিয়া বিকশিত ভাৰতৰ কথা কোৱা হৈছিল তাকেতো যে কৰোণাৰ আগৰ সময়তে এনেকুৱা আছিল কৰোণাৰ পিছততো এতিয়া আৰুতো অৱস্থা বেয়াই হৈ গৈছে গতিকে কৰোণাৰ আগত 17-18 চনত কৰোণা নাছিলে তাৰে আগৰ সময়ত নাছিলে আপোনাৰ যি চাইড ডিমনিটাইজেশ্যনৰ পৰা যদি আপুনি প্ৰি কৰোণা চাই আমাৰ জিডিপি অনলি 4% তাকেই কৈছোঁ যে 17-18 চনৰ যিটো বাজেটৰ কথাই এতিয়ালৈকে প্ৰয়োগ নহ'ল পালন কৰিব নোৱাৰিলে এতিয়া আৰু কৰোণাই বিধ্বস্ত কৰি যোৱা ভাৰতবৰ্ষৰ এতিয়া যিখন বাজেট লৈ আহিছে সেই বাজেটখনৰ সকলোবিলাক প্ৰয়োগ কৰিবনে আমি কেনেকৈ আশা মানে আশা বস্তুটো চাওক আগতে হোৱা নাই সেইটো মোৰ মানুহ হয় মই খালি আশাবাদী হিচাপে না না আশা কৰিবৰ কাৰণে কিবা এটা থল লাগিব নহয় এতিয়া যদি আমাৰ বোলে চকীত বহিম কিন্তু খুৰা চাৰিটা নাই কেনেকৈ আশা কৰিম যে বহিম বুলি সেইটোতো আশা লাগিব ন আশা কৰিবৰ কাৰণে বেষ্ট লাগিব শাসকীয় পক্ষৰ উত্তৰ মই বিচাৰিম কিন্তু তাৰ পূৰ্বে সময় হৈছে বাণিজ্যিক বিৰতিৰ পৰা সোনকালে উভতি আহি এইখিনি কথা আমি অতি পুংখানুপুংখ ৰূপত বিশ্লেষণ আপুনি চাই আছে দ্য প্ৰাইম টাইম শ্ব' আমি কেন্দ্ৰীয় বাজেটৰ ওপৰত আলোচনা কৰি আছোঁ কেন্দ্ৰীয় বাজেটখন কেনেকুৱা হ'ল বিৰোধীয়ে সমালোচনা কৰিছে আৰু শাসকীয় পক্ষে কৈছে যে এইখনৰ নিচিনা সুন্দৰ বাজেট নাই কেন্দ্ৰীয় বাজেট দাখিলৰ পিছতে প্ৰতিক্ৰিয়া এতিয়া ধাৰাবাহিকভাৱে আহিব ধৰিছে ইজনৰ পিছত সিজন ৰাজনৈতিক নেতাই অৰ্থনৈতিক বিশ্লেষকে প্ৰতিক্ৰিয়াসমূহ ব্যক্ত কৰি আছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটক কোনে কি আখ্যা দিলে এবাৰ এটা ৰিপৰ্ট আগবঢ়াই লৈছোঁ তাৰ পাছতেই যিহেতু শাসকীয় পক্ষলৈ আমাৰ অতিথিয়ে বহুকেইটা প্ৰশ্ন উত্থাপন কৰিছে সেই প্ৰশ্নকেইটাৰো উত্তৰ বিচাৰিম I present the budget for the year 2021-2022. কেন্দ্ৰীয় বাজেট দাখিলৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইজনৰ পিছত সিজন ৰাজনৈতিক নেতাই অৰ্থনৈতিক বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটখনক কঠোৰ সমালোচনা কৰি সাংসদ গৌৰৱ গগৈয়ে কলে বিজেপি চৰকাৰে বিক্ৰী কৰিলে সকলো চৰকাৰী অনুষ্ঠান বিত্তমন্ত্ৰীয়ে উদ্যোগপতিৰ বাবে প্ৰস্তুত কৰিছে এই বাজেট এখন চৰকাৰে ভাৰত দেশত ইনচলভেন্সি আৰু বেংক্ৰাপচি পৰিৱেশ লৈ আনিছে যিদৰে কোম্পানী যেতিয়া বেংক্ৰাপ্ট হয় গোটেই কোম্পানীৰ অফিচ টেবল ফাৰ্নিচাৰ বেচি দিয়ে একেদৰে বিজেপি চৰকাৰ ভাৰতত বেংক্ৰাপ্ট কৰি দিছে আৰু ধাৰাবাহিকভাৱে যিমান চৰকাৰী অনুষ্ঠান আছে সেইখিনি বিক্ৰী কৰিবলৈ লৈছে লগতে গৌৰৱ গগৈ কলে চাহ শ্ৰমিকৰ দৈনিক মজুৰিৰ ওপৰত কোনো উল্লেখ নাই বাজেটত আজি তেওঁলোকৰ ওচৰত একো বিকল্প নাই আমি সকলোৱে ভাবিছিলোঁ যে এখন চৰকাৰ খেতিয়কসকলৰ কাৰণে কিবা এটা আনিব শ্ৰমিকসকলৰ কাৰণে কিবা আনিব যি মিডিল ক্লাছ যে আজি পেট্ৰলৰ ডিজেলৰ দাম ভালেভাৱে মূল্য বৃদ্ধি হোৱাৰ কাৰণে আজি কষ্টত আছে তেওঁলোকৰ কাৰণে কিবা এটা আনিব যিসকল আমাৰ নিবনুৱা যুৱক যিসকল আনস্কিল লেবাৰ যে বহি আছে যিমান অসমৰ লাখ লাখ শ্ৰমিকসকল অসমলৈ উভতি আহি অসমত একো নাপায় বাহিৰলৈ গুচি গ'ল সেই শ্ৰমিকসকলৰ কাৰণে কিবা এটা ভাৰতৰ শ্ৰমিকসকলৰ কাৰণে কিবা এটা ওলাব একো তেওঁলোকৰ বিকল্প নাই আনহাতে কনফেডাৰেশ্যন অফ ইণ্ডিয়ান ইণ্ডাষ্ট্ৰীৰ নৰ্থ ইষ্টৰ অধ্যক্ষ অভিজিত বৰুৱাৰ মন্তব্য এইখন খুব সুন্দৰ বাজেট
অসমৰ চাহ জনগোষ্ঠী আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ বাবে কঢ়িয়াই আনিছে আশাৰ বতৰা। ৰাজীৱ ভৱনত সংবাদমেল পাতি কংগ্ৰেছ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়াই কলে, নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটখনত একো নাই, লকডাউনৰ পৰাই দুৰ্বল হৈ পৰিছে ভাৰতৰ অৰ্থনীতি। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ ডাঙৰীয়াই আজি যিখন বাজেট দাখিল কৰিলে, এই বাজেটখনত বিশেষ একো নাই, এটা এখন ফুকুলা বাজেট বুলিয়ে মই ক'ম। কৰোণা মহামাৰীৰ পূৰ্বৰে পৰাই আমাৰ দেশৰ অৰ্থনীতি যথেষ্ট জুৰুলা হৈছিল, সেইবাবে এতিয়া দেশৰ অৰ্থনীতি সবল কৰাৰ বাবে প্ৰয়োজন আছিল আমাক ষ্টেৰইডৰ, কিন্তু মোদী চৰকাৰে পেৰাচিটামল দিয়েই এই সমস্যাৰ সমাধান কৰিব বিচাৰিছে। অৰ্থনীতি সুচাৰুৰূপে চলোৱাত মোদী চৰকাৰ ধাৰাবাহিকভাৱে ব্যৰ্থ হৈছে, আৰু এই কথাই যদি আমি লক্ষ্য কৰোঁ, ভাৰতৰ GDP 2020 চনৰ এপ্ৰিলৰ পৰা জুন মাহৰ ভিতৰত 23.9% হ্ৰাস পাইছিল। এই বাজেটে স্মাৰ্টফোনৰ দাম বৃদ্ধি কৰে, লগতে কলে বহু কাম কৰা প্ৰতিশ্ৰুতি দিও একো কাম কৰিব নোৱাৰিলে BJP চৰকাৰে। পেট্ৰল ডিজেলৰ ওপৰত অত্যাধিক কৰ লাগু কৰাৰ ফলত মুদ্ৰাস্ফীতি বৃদ্ধি পাই গৈ আছে, আৰু ইয়াৰ ফলত আত্মনিৰ্ভৰশীল দেশৰ শ্লোগান এতিয়া এটা মৰিচিকা হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ। বিজেপি নেতা প্ৰমোদ স্বামী ডাঙৰীয়া, য'ত ষ্টেৰইডৰ প্ৰয়োজন আছিল তাত আপোনালোকে পেৰাচিটামল দি সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰিলে। চাওক, এতিয়া মই আগতে ক'লোঁ যে কৰোণা কালত শইকীয়া ডাঙৰীয়াই কৈছে যে কৰোণা কালত আমাৰ GDPটো আছিল -23.9%লৈকে গুচি গৈছিলে, কিন্তু আজি আমি ইম্প্ৰুভ কৰিছোঁ, আজি আমি -7.7%। ঠিক আছে, মই কৈ আছোঁ। আৰু ছেকেণ্ড থিং আপুনি চাওক যে এতিয়া এটা পজিটিভ দিশটো আছে, চব নিগেটিভ দিশটো চালে নহ'ব, পজিটিভ দিশকেইটা চাব লাগিব। এতিয়া GST কালেকশ্যন যি লাষ্ট মানে আছিল আপোনাৰ 1,20,00,000 আমাৰ GST কালেকশ্যন হৈছে, এইটো এটা ডিচেম্বৰত পিৰিয়ডত এইটো এটা ভাল চাইন। ছেকেণ্ড, এতিয়া তেখেতে কৈছে যে আমি ফেইলিয়াৰ হৈছোঁ ইকনমি মেইনটেইন কৰাৰ কাৰণে, আৰু তেওঁ লগৰ সময়ত ইকনমিটো কটকটীয়া আছিল। যদি তেওঁলোকৰ সময়ত ইকনমিটো কটকটীয়া আছিল, তেনেহ'লে যে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত তেওঁলোকেতো গুৰুত্ব দিয়া নাছিল, আমিতো ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত গুৰুত্ব দিছোঁ। আৰু আপুনি চাওক, স্পেচিয়েলি ইন বৰ্ডাৰ এৰিয়াত জম্মু কাশ্মীৰ আৰু নৰ্থ ইষ্ট, য'ত যি বৰ্ডাৰবিলাক আপোনাৰ চাইনাৰ যি নেবৰিং বৰ্ডাৰ, যি আমাৰ যি বৰ্ডাৰ আছে, সেই বৰ্ডাৰবিলাকত লাষ্ট যি গভৰ্ণমেণ্ট আছিল, UPA গভৰ্ণমেণ্ট, কোনো গুৰুত্বই দিয়া নাই। আৰু আমাৰ যি সেই সময়ত যি ৰক্ষামন্ত্ৰী আছিল এণ্টনি ডাঙৰীয়া, তেখেতে পাৰ্লিয়ামেণ্টতো কৈছিলে যে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বৰ্ডাৰ এৰিয়াত আমি ডেভেলপ নকৰোঁ, এইকাৰণে ডেভেলপ নকৰোঁ, যদি আমি ডেভেলপ কৰিম তেনেহ'লে এই সুযোগটো চাইনাই লৈ ভিতৰত ফালে আহি যাব। গতিকে আমাৰ মাইণ্ডছেটটো কি আছিল যে আমি আমাৰ নিজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এইকাৰণে ডেভেলপ নকৰোঁ যে চাইনাই সোমাই আহিব, কিন্তু আজি কি হ'ল, আজিতো আমাৰ মাইণ্ডছেটটো চেঞ্জ হৈছে, লিডাৰশ্বিপৰ মাইণ্ডছেটটো চেঞ্জ হ'ল, আৰু আমি ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত গুৰুত্ব দিলোঁ, আৰু ইনফ্ৰাষ্ট্ৰাকচাৰৰ গুৰুত্ব দিয়াৰ কাৰণে আজি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰত আমি মানে ইম্প্ৰুভ কৰাত সক্ষম হ'লোঁ। ছেকেণ্ড, আৰু আমাৰ বসন্ত শৰ্মা ডাঙৰীয়া ক'লে যে আমাৰ সময়তে আমি যি ধৰণে অসমক গুৰুত্ব দিব লাগিছিল তেনেকুৱা আপোনাৰ BJPয়ে গুৰুত্ব দিয়া নাই, কিন্তু 13 ফাইনেন্স কমিশ্যনত UPA চৰকাৰ কিমান পইচা এলট কৰিছিলে অসমত, 79,741 crores। 14 ফাইনেন্স কমিশ্যন আমি এলট কৰিলোঁ 1,55,292 crores। গতিকে এইটোৱে দেখায় যে অসমৰ ডেভেলপমেণ্টৰ কাৰণে, অসমৰ উন্নয়নৰ কাৰণে আমাৰ মোদী চৰকাৰে যথেষ্ট গুৰুত্ব দিছে, আৰু আমি যথেষ্ট ধন ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে দিছোঁ। হেল্থ চেক্টৰটো এতিয়া 137% ইনক্ৰিজ কৰা গৈছে, আৰু যি গৌৰৱ ডাঙৰীয়া, নাই মই এটা উত্তৰ দি দিওঁ, গৌৰৱ গগৈ ডাঙৰীয়াই যি কৈছিলে যে বিক্ৰী কৰিছে, বিক্ৰী কৰাৰ কথা নহয়, মনিটাইজেশ্যন অফ এছেটছ, যদি মনিটাইজেশ্যন অফ এছেটছ কৰি যদি আমি যদি ভাৰতৰ যি অৰ্থনীতি যদি ভাল কৰিব পাৰোঁ, আৰু এই যি গ্ল'বেল পলিচিটো আজিৰ পলিচি নহয়, এইটো ডক্টৰ মনমোহন সিংহৰ সময়তে গ্ল'বেল পলিচি আছিল আমাৰ, যে গ্ল'বেলাইজেশ্যন পলিচিৰ ওপৰত আমি চলি আছোঁ, গতিকে পলিচিটো সেইটোৱে, চেম পলিচিটো আগবাঢ়ি আছে, কিন্তু তেওঁলোকে ইনফ্ৰাষ্ট্ৰাকচাৰ গুৰুত্ব দিয়ে
দিয়া নাই, হেলথ সেক্টরতে গুরুত্ব দিয়া নাই, আৰু আগৰ কথাটো টানি আনিব লাগিব তো, যে তেওঁলোকে কি কৰিলে আমি কি কৰিলো সেইটো খতিয়ান লৈ আমি ৰাইজৰ ওচৰত যাম, ৰাইজে বিবেচনা কৰি নিজৰ ৰায়দানটো ৰাইজে দিব। প্ৰশ্ন আছে, তাৰ পূৰ্বে মই বিতুপন মজুমদাৰৰ কথাখিনি লৈ লৈছো। চাওক দেই, এতিয়া মই আপোনাক আগতেই কলো যে মই আশাবাদী। কথাটো কি হ'ল, যদি মই এইটো নিৰপেক্ষভাৱে যদি কওঁ, কম্পেৰিজন কৰোঁ 2001 আৰু 2014, মই কোনো পলিটিকেল পাৰ্টিৰ লগত ৰিলেটেড নহয়, কিন্তু মই ডেটাটো ইকনমিক ছাৰ্ভেৰ পৰা কৈছোঁ। 2001 পৰা 2014লৈকে যোনে গভৰ্ণমেণ্ট আছে, তাৰ মাজত বিজেপিও আছে, কংগ্ৰেছ আছে, কিন্তু সেইটো সময়ত আমাৰ দেশৰ ইকনমি গ্ৰ' কৰি আছিলে 9% এবভ, আৰু আমাৰ অভাৰঅল ভাল চলি আছিলে এতিয়ালৈকে দেই। 2014ৰ পৰা আজিলৈকে যদি কম্পেৰিজন কৰে কিমান, এৰাউণ্ড 4.5-5% মানে ইকনমিক পাৰফৰ্মেঞ্চ হোৱা নাই। দুই নম্বৰ কথা আহি গ'ল আপোনাৰ বৰ্ডাৰ এৰিয়াৰ কথা, তেওঁ কৈছিলে বৰ্ডাৰ ক্ষেত্ৰত অভিয়াছলি তেহেঁতৰ ভাল কাম কৰিছে, এইটো মই নকওঁ, কিন্তু তথাপিও কিছুমান ইছ্যু এতিয়াও আছে। যে ৰিচেণ্টলি এটা নিউজ এটা পাইছিলোঁ, এইটো কিমান সত্য মই ক'ব নোৱাৰোঁ, চাইনাৰ এখন আমাৰ অৰুণাচলৰ এখন গাঁও এখনো বনাইছে বুলি এটা নিউজ এটা পাইছিলোঁ দেই, এইটো কিমান তাৰ বিষয়ে মই ইমান ডিটেইল নাজানো। ইকনমিক ক্ষেত্ৰত গভৰ্ণমেণ্টখন ব্যৰ্থ হৈছিলে, এতিয়ালৈকে ব্যৰ্থ হৈছে, কিন্তু ইয়াৰ পৰা মই আশাবাদী যে তেওঁলোকে ঠিক কৰিব পাৰিব, আৰু তেওঁলোকে এতিয়া ঠিক কৰিব চেষ্টা লাগিছে, সেই কথাটো কৈছোঁ, তেওঁলোকে লাগিছে, কাৰণ তেওঁলোকে আমি দুবছৰ তিনিবছৰৰ পৰা কৈ আছোঁ ডিমনিটাইজেশ্যন এটা ডাঙৰ মিষ্টেক, ডিমনিটাইজেশ্যনে আধা ইনফৰ্মেল ছেক্টৰ বেয়া কৰি পেলালে, গোটেই ইনফৰ্মেল ছেক্টৰ। আপোনালোকে গুৰুত্বপূৰ্ণ কথা কৈ আছে, মই কিন্তু মাজতে হস্তক্ষেপ কৰিব লাগিব, কাৰণ বিৰতিৰ সময় হৈছে, বসন্ত শৰ্মাৰো বহুখিনি কথা আছে, সেইখিনি কথাও আলোচনা কৰিম কিন্তু বিৰতিৰ পাছত। জনাইছোঁ দ্য প্ৰাইম টাইমছৰ মাজলৈ। আমি যিহেতু বাজেট সন্দৰ্ভতে আলোচনা কৰি আছোঁ আৰু বাজেট সন্দৰ্ভত বিভিন্ন কথা কওঁতেই কংগ্ৰেছ শিবিৰৰ পৰা আকৌ পেট্ৰল ডিজেলৰ মূল্যৰ কথাটো আহি পৰিছে, যে অতিৰিক্ত কৰৰ বোজা জাপি দিয়া হৈছে আৰু পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ ফলত সামগ্ৰিকভাৱে দেশৰ ব্যৱসায় বাণিজ্যত ইয়াৰ প্ৰভাৱ পৰিছে আৰু ই অৰ্থনৈতিক বিপৰ্যয় কৰা হ'লে নিয়াৰ একমাত্ৰ মূল কাৰণ। মই অৰ্থনৈতিক বিশ্লেষক বিতুপন মজুমদাৰ ডাঙৰীয়াৰ পৰা এইখিনি কথা অলপ সহজভাৱে জানিব বিচাৰিছোঁ। মজুমদাৰ ডাঙৰীয়া, চাওক, 2014ত যেতিয়া ভাৰতীয় জনতা পাৰ্টিৰ গভৰ্ণমেণ্ট হৈছিলে, তেতিয়া আছিলে আপোনাৰ যোনটো চেণ্ট্ৰেল এক্সাইজ ডিউটি, আপোনাৰ ডিজেলত 3.56 টকা আৰু পেট্ৰলত 9 টকা কিমান টকা আছিলে চেণ্ট্ৰেলৰ। তাৰপিছত সেইটো এতিয়া বাঢ়ি বাঢ়ি অলমষ্ট 32 টকা হৈ গ'ল, হয়নে? আৰু আমাৰ ষ্টেটৰ ভেটো এতিয়া কম নহয়, 22 টকা। তাৰমানে যদি আপুনি ধৰি লওক দিনত যদি 3 লিটাৰকৈ যদি পেট্ৰল ইউজ কৰে আৰু বছৰ যদি আপুনি চাই, আপুনি অলমষ্ট 55,000-60,000 কোটি, 60,000 টকা এজন মানুহে আপুনি মিডল ক্লাছ হিচাপে আপুনি গভৰ্ণমেণ্টক টেক্স হিচাপে দিয়ে। তো ইয়াত এটা বস্তু যোনটো হয় পেট্ৰল আৰু মষ্টলি ডিজেল, আৰু ডিজেলৰ ৰেটটো বেছি ফাষ্টাৰ গ্ৰ' কৰিছে, কিন্তু ডিজেল বহুত এচেঞ্চিয়েলি ইম্পৰ্টেণ্ট হয়, কাৰণ ট্ৰেন্সপৰ্টেশ্যনত ডিজেল ইউজ কৰে মষ্টলি, পেট্ৰল গাড়ীটো মেক্সিমাম কমাৰ্চিয়েল সেইবিলাক ডিজেলত চলে। এতিয়া চাওক, আমি যদি বিভিন্ন বহিৰ ৰাজ্যৰ পৰা আমি যে দালিবিলাক আহে, আমাৰ দালিটো নিজৰ উৎপাদন নহয়, অসমৰ ফালৰ পৰা কৈছোঁ, দালি উৎপাদন নহয়, বাকী বহুতখিনি বস্তু উৎপাদন হয়, যেতিয়া আমি আনিব লগা হয় আধাখিনি মেক্সিমাম টেক্স খৰচতে গুচি যায়গৈ। কাৰণ চাওক, এতিয়া আপুনি যদি মণ্ডি ৰেটবিলাক চাই, ষ্টেটবিলাকত যদি চাই, আপুনি চানা চাব 27-28 টকা, কিন্তু আমাৰ ইয়াত আহি পেলাই আমি কিনো ৰিটেইল কিমান 70 টকা লাগে আৰু দালিবিলাকো। তো এইটো ইনফ্লেশ্যন আপোনাৰ যোনটো ৰিটেইল লেভেলত সেইটো আপোনাক ইম্পেক্ট কৰে, আৰু আপোনাৰ হাতত যোনটো ডিছপজিবল ইনকাম, মানে আপোনাৰ যোনটো চাওক 100 টকা ইনকাম কৰিলে আপোনাৰ যদি খৰচা, জি এছ টিটো বহুত বাঢ়ি গৈছে, জি এছ টিও কম নহয়, 18% কিছুমান ক্ষেত্ৰত ভালেখিনি ৰেটত জি এছ টি বাঢ়িছেগৈ অভাৰঅল লাষ্ট 4-5 বছৰৰ পৰা। এই এক্সাইজ ডিউটি কিন্তু আৰু যোনটো ভেট, এইটোৱে কিন্তু বৰ ডাঙৰ মাধমাৰ মাৰে নৰ্মেল মাতা মিডিল ক্লাছৰ ওপৰত, কিন্তু ই আকৌ গভৰ্ণমেণ্টক ভাল ৰেভিনিউ দিয়ে, কাৰণ এই গোটেই কৰোণা কালত জি এছ টি কালেকশ্যন যে দাদাই কৈছিলে 1,20,000 কোটি টকা যোনটো হৈছে ভাল, কিন্তু অভাৰঅল যদি চাই গোটেই লাষ্ট ফিনান্সিয়েল ইয়াৰ সিমান কালেকশ্যন হোৱা নাই, ইনকাম টেক্সো কালেকশ্যন নাই, কিন্তু এইবাৰ পেট্ৰলিয়াম প্ৰডাক্টৰ বা যোনটো এক্সাইজ ডিউটি মেবি যোনটো টাৰ্গেট আহিছিলে তাতকৈ বেছি কালেকশ্যন হৈছে, মানে দুগুণ বুলি আমি ক'ব পাৰোঁ কালেকশ্যনটো, কালেকশ্যন ভালেই হৈছে, মানে তেওঁলোকে টাৰ্গেট এচিভ কৰিছে, এনেকুৱা অৱস্থাৰ মাজতো তেওঁলোকে টাৰ্গেট এচিভ কৰিছে। আৰু একচুৱেলি এতিয়ালৈকে পেট্ৰলৰ ডিজেলৰ দাম চাওক, আমাৰ অলমষ্ট 70-80% টেক্সেছতে গুচি যায়, মানে আপোনাৰ পেট্ৰল ডিজেলত গোটেই 70-80% গোটেই টেক্সেছতে গুচি যায়গৈ। তো এইখিনি আচলতে যদি ইণ্টাৰনেশ্যনেল মাৰ্কেটত, লাকিলি এটা কি হয়, ইণ্টাৰনেশ্যনেল মাৰ্কেটত এতিয়া ক্ৰুডৰ দাম বহুত কমি আছে, যদি আপোনাৰ 70-80 ডলাৰ হ'ল, তেন্তে আমাৰ পেট্ৰলৰ দাম যদি এইটো ৰেটত 140-150 টকা পাৰ লিটাৰ পৰিব, মানে চৰকাৰে পুঁজি যিখিনি লাগে বা ৰাজহ যিখিনি লাগে তাৰ পৰা আহৰণ কৰি আছে হয় পূৰ্ণগতিত, সেইটোৱে, আৰু সেইকাৰণে তেওঁলোকে এতিয়া পেট্ৰল ডিজেলৰ দাম কমোৱাৰ কথা সিদ্ধান্ত লোৱা নাই, গভৰ্ণমেণ্টে লোৱা নাই, আৰু তেওঁলোকে বিচাৰে যে যোনটো ৰেটত তেওঁলোকে কালেকশ্যন কৰি আছে কণ্টিনিউ কৰে, কিন্তু যেতিয়া ইণ্টাৰনেশ্যনেল মাৰ্কেটত যেতিয়া গ্ল'বেল ইকনমিক ৰিকভাৰী এটা হ'ব, তেতিয়াতো ক্ৰুডলৰ দাম বাঢ়িবই, আৰু ক্ৰুডলৰ দাম হ'লে তেওঁলোকে কাট কৰিবই লাগিব, কাৰণ অপশ্যন নাথাকিব, কাৰণ 120 টকা যদি পেট্ৰল হয় গভৰ্ণমেণ্ট যোন গভৰ্ণমেণ্ট থাকক
দিগদার হব কারণ এশ ওষর পাইছেগে আর ডর ইস্যু হবগে কারণ এটা একানব্বই টাকা হয়েছে পেট্রোলত হয় সেখানে এশ টাকা হবলৈ বড় বেশি দিন নাই আর প্রত্যেক দিনে বাড়ি আছে কিন্তু একটা ডর ইস্যু হব পড়ে বলে অর্থনৈতিক বিশ্লেষকে এই মত প্রকাশ করেছে মই এবার কংগ্রেস শিবিরলৈ আহিছো বসন্ত শর্মা ডাঙরিয়া আপনি যিকিটা প্রশ্ন সুধিছিল উত্তর পাইছেনে বারো নাই নাই মানে উত্তর তো পোৱা নাই উত্তর তো দেখতে নিজের মানে ভালে টানি পেলে কইছে রাইজর হয়ে কোয়া নাই এইটো মানে বিজেপি দলর হয়ে কৈছে আমি চিন্তা করছো এইটো রাইজর কারণে অসমৰ কারণে ভারতবর্ষর কারণে আমি যে কথা কৈছো ভারতীয় মানুষের কারণে অসমীয় মানুষের কারণে এতিয়া চাওক তেখেতে কৈছে যে জিডিপি তো তেওঁলোকৰ কালেকশন হৈছে ভাল পয়সা কালেকশন হৈছে কিহৰ পৰা কালেকশন হৈছে অলপ আগত আমাৰ বিশ্লেষক ডাঙৰীয়াই কলে যে পেট্রোলৰ পৰা পেট্রোল ডিজেলৰ পৰা 32 টকা এতিয়া চৰকাৰে টেক্স স্টেট গভর্নমেন্টে 22 টকা টেক্স লৈছে পার লিটার এই যেটো টেক্স ললে 32 টকা আর 22 টকা তার মানে কিমান হল টোটেল আপনার মানে 54 টকা 54 মানে 54 টকা পয়সা পেট্রোল ডিজেলের পৰা লৈ আছে আমার পয়সা লৈ আছে গতি এই পয়সাটো সর্বসাধারণ কিমান মিডিল ক্লাসের পৰা যায় আছে যার ফলত মান্ডিত বিক্রি হওয়া 18 টকার বস্তুটো আমি ইয়াত 60 টকা 80 টকাত কিনিবলগা হৈছে আজি অসমলৈ কি আহে দালি আহে বাহিৰৰ পৰা আলু আহে বাহিৰৰ পৰা পিঁয়াজ আহে বাহিৰৰ পৰা অসমত আছে কি আৰু যি পেট্ৰল ডিজেলৰ দাম বাঢ়াৰ লগে লগে আমাৰ যি স্থলুৱা খেতিয়কবিলাক আছে সেইসকলৰ অৱস্থা কি হৈ যায় আছে এতিয়া ট্ৰেক্টৰ চলাই মৰণা মৰা যন্ত্ৰ চলাই এই সকলোবিলাক তেলৰ দ্বাৰা চলাই এই সকলো তেলৰ দাম বাঢ়াৰ লগে লগে খেতিয়কবিলাকৰ এই কৰ্মক্ষেত্ৰত বাধা আহি পৰিছে তেওঁলোক সৰ্বচন্দ হৈছে আৰু ইয়াৰ দ্বাৰাই মধ্যবিত্ত একদম এই চৰকাৰখনে মধ্যবিত্তৰ ওপৰত মানে টাঙনেদি কোবাৰ নিচিনা কোবাই দিছে মানে ৰাম টাঙন পৰিছে ৰাম টাঙন পৰিছে আৰু যদি আমাৰ মানে সমাজে যদি জনতাই যদি এই কথাটো ভালকৈ বিশ্লেষণ কৰি নাচায় বুজি নাচায় আৰু ইয়াৰ কাৰণে এতিয়া বিশ্লেষক ডাঙৰীয়াই ক'লে যে ক্ৰুডলৰ দাম যদি ইণ্টাৰনেশ্যনেল মাৰ্কেটত বাঢ়ি যায় তেনেহলে তেল আমি 100-120 টকাত কিনিব লাগিব এতিয়া তো 91 টকা হৈ গ'ল পেট্ৰলৰ দাম গতিকে 100-120 টকাত যেতিয়া তেল কিনিবলগা হ'ব আজি সমাজত মধ্যবিত্তৰ পাৰ্চেণ্টেজ বেছি মধ্যবিত্ত মানুহে বেছি 70% মানুহ মধ্যবিত্ত মানুহ গতিকে এই 70% মানুহ সৰ্বস্বান্ত হৈ গ'লে দৰিদ্ৰ সীমাৰেখাৰ এতিয়া কিমান বাঢ়ি আছে 31% মানুহ এতিয়া দৰিদ্ৰ হৈ গ'ল অসমৰ দৰিদ্ৰ সীমাৰেখাত বাস কৰা মানুহ 31% গতিকে যদি মধ্যবিত্তর উপর এনেধরনের বারে বারে সরকারে যদি হাতুড়ি মারি থাকে আর এই মধ্যবিত্ত শ্রেণীটি যদি কলাপস হয় ভারতবর্ষ দুটাই শ্রেণী থাকে দরিদ্র আর ধনী পুঁজিপতি কারণ করোনা কালতো পুঁজিপতি সকলের আয়ের হার 35% হয়েছে আদানি আম্বানির ইনকাম 35% বৃদ্ধি হয়েছে মাঝে সোশ্যাল মিডিয়াত এই কথাটো সোশ্যাল মিডিয়ার কথাটো কই দিছো পেট্রোল ডিজেলের মূল্য বৃদ্ধির কথাটো যেহেতু উত্থাপন হয়েছে তেতিয়া একাংশ লোকে সেইটো হয়তো কোনোবা দলৰ আই টি চেলৰ লোকো হ'ব পাৰে নাজানো একাংশ লোকে এনেধৰণে মন্তব্য কৰিছিল যে দেশক পুনৰুদ্ধাৰৰ বাবে আমি পেট্ৰল ডিজেলত 100 কি 200 টকা হ'লেও বেছি দিবলৈ সন্মত এনেধৰণৰ মন্তব্য কিছুমানো আহিছিল মানে আপুনি নিজৰ পকেটৰ গোটেইখিনি পইচা দিব বিচাৰে নিজৰ পকেটৰ পৰা সকলো খৰচ কৰে কিন্তু সেইটো এটা সম্ভৱ নহয় সেইটো সম্ভৱে নহয় নহয় এটো ক'বলৈ কথা এতিয়া চাওক মই আপোনাৰ মাজতে যেতিয়া ইনকোৱালি কথা ক'লো এতিয়া মোক অক্সফাম ইণ্টাৰনেশ্যনেল ৰিপৰ্ট আহিছিলে এই কৰোণা কালত একচুৱেলি ইন্ডিয়ার টপ রিচেস 100টা মানুহ একচুয়ালি ওয়েলথ বাড়িছে হয় আর দরিদ্র সীমারেখা একচুয়ালি আমার ইন্ডিয়াত এবসলিউট পভার্টি লেভেল একচুয়ালি বাড়িয়ে গৈ আছে দেই এবসলিউট পভার্টি লেভেল আপনার কমা নাই বাড়িয়ে গৈ আছে আর তেওঁলোকৰ মতে যোনটো মানে যোনটো ওয়েলথ ক্রিয়েট হৈছে করোনা টাইমত রিচেস যোনটো মানুহখিনি তেওঁলোকে যদি সেই ওয়েলথটো ডিস্ট্রিবিউট করে দেশের দরিদ্র সীমারেখার মানুষের দিনত 95 মানে গোটে বছৰত 95,000 টকাকে দিব পাৰিব মানে ইনইকুয়ালিটি বহুত বাঢ়িছে অকল ইণ্ডিয়াত নহয় একক্রস আর ইন্ডিয়া যোনটো ইনইকুয়ালিটি বাঢ়িছে এইটো অলমোস্ট প্রি কনুলেন টাইপ অবস্থালৈকে বাঢ়ি গৈছে ইনইকুয়ালিটি বাঢ়াটো একদম ট্রুথ একদম ফ্যাক্ট কারণ ক্রনিক ক্যাপিটালিজম তো আছে সেইটোতো মানি চলিব লাগিব সেইকাৰণে মই মানে কৈছো সেইকাৰণে কব খুজিছো যে এই সরকারখনে এই বাজেটৰ দ্বাৰাই আৰু এই সরকারখনৰ কর্মকাণ্ডৰ দ্বাৰাই এতিয়া ভারতবর্ষত মাত্র দুটা শ্রেণীক জিয়াই রাখার কারণে চিন্তা করেছে এটা হয়েছে দরিদ্র আর এটা হয়েছে পুঁজিপতি মধ্যবিত্ত শ্রেণীটা শেষ করে দিবর কারণে এই সরকারখনে আঁচনি করেছে আর এইখন মানে হয়েছে বাজেটখন হয়েছে সহকাতর বিষয় পুঁজিপতির সরকার পুঁজিপতির সরকার সকল বিরোধী বিশেষ বিরোধী এটুই এসে হয়ে থাকে আজি আজি তেখেতে আম্বানি আদানির কথা কয় আম্বানি আদানি তো আজি জন্ম লওয়া নাই
আম্বানী পুঁজিপতি আজি হোৱা নাই, কংগ্ৰেছৰ সময়ৰ পৰাই আম্বানী পুঁজিপতি আছিল আৰু আম্বানীৰ লগত ৰাজীৱ গান্ধীৰ বহুত ভাল ৰিলেচন আছিল, চবেই জানে। এতিয়া কথাটো পেট্রোল ডিজেল 54 রুপিস সরকারে মানে রয়্যালটি হিসাব লয় আর এই কারণে পেট্রোল ডিজেলর দাম তো বাড়িছে। এটা কিন্তু আমি যে 54 রুপিস যে রয়্যালটি হিসাব লই আসু তার উপর এই এই যে ধন যে আহে এই ধনের পর বিভিন্ন বেনিফিশিয়ারি স্কিম আমার চলি আছে। রাহুল গান্ধী প্রধানমন্ত্রী নয়, রাহুল গান্ধী প্রধানমন্ত্রী আমিয়ে চলাইছো বুলি নহয় না, কংগ্রেসৰ সময়ত চলি আছে দুখীয়া মানুহ মোদীজি ডাইরেক্ট ডিবিটিত একাউণ্টৰ পইচা দি আছে, এক টকা পঠালে এক টকাই ৰাইজে পাই আছে। যে মধ্যবিত্তটোক ধ্বংস কৰি নিম্ন মধ্যবিত্তৰ আপুনি বিরতির সময় হয়েছে, বিরতির পাশে
গুৱাহাটীত মুকলি হ'ল দুখনকৈ পদহেতু। 20 কোটি টকা ব্যয়েৰে নিৰ্মাণ পদহেতু দুখন। জিএছএলৰ মহিন্দ্ৰা শ্ব'ৰুমৰ সন্মুখত আৰু মিজোৰাম হাউচৰ সন্মুখত থকা দুখন অত্যাধুনিক পদহেতুৰ পুৱাৰ ভাগতে আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উত্তৰ পূৰ্বাঞ্চলৰে নহয় সমগ্ৰ দক্ষিণ পূব এছিয়াৰ দুৱাৰমুখ হিচাপে গুৱাহাটী মহানগৰী গঢ় দিয়াৰ আমাৰ যি আন্তৰিক প্ৰচেষ্টা, সেই প্ৰচেষ্টাই আজি এক নতুন মাত্ৰা পালে, নতুন মাইলৰ খুঁটি স্পৰ্শ কৰিলে। মহানগৰীৰ যানজঁটৰ সমস্যা সমাধান আৰু সৌন্দৰ্য বৰ্ধনৰ বাবে লোক নিৰ্মাণ বিভাগৰ দ্বাৰা স্ব-অগ্ৰাধিকাৰ উন্নয়ন পুঁজি 2019-20 বৰ্ষৰ অধীনত গুৱাহাটী মহানগৰীত 900কৈ অত্যাধুনিক পদসেতুৰ নিৰ্মাণৰ কাম হাতত লোৱা হৈছিল। 1000কৈ পদসেতু ধাৰ্য কৰা হৈছিল প্ৰায় 10 কোটি টকা। পদসেতুসমূহৰ নিৰ্মাণ প্ৰকল্পত আছে 2খনকৈ এস্কেলেটৰ, 2টাকৈ লিফ্ট আৰু 2টাকৈ চিৰি, বিশেষভাৱে সক্ষম লোকৰ বাবে হুইল চেয়াৰৰ সুবিধা। পদসেতু 2খন আনুষ্ঠানিকভাৱে উদ্বোধন কৰি মন্ত্ৰীগৰাকীয়ে ক'লে, আগন্তুক দিনত পদসেতু কেইখনে মহানগৰীত কিছু পৰিমাণে হ'লেও যাতায়াতৰ সমস্যা হ্ৰাস কৰাৰ লগতে উত্তৰ পূবৰ দুৱাৰস্বৰূপ গুৱাহাটী চহৰখনত উজ্বলাই তুলিব। দিব্যাংগ জ্যেষ্ঠ নাগৰিকসকল যাব পৰাকৈ এই ফুট অভাৰব্ৰিজসমূহত এলিভেটৰ আছে, লিফ্ট আছে আৰু সহজে উঠিব পৰাকৈ ষ্টেপৰো ব্যৱস্থা আছে। এই নিৰ্মাণ কাৰ্য নিৰ্ধাৰিত সময়তকৈ ছমাহ পূৰ্বে আমি সমাপ্ত কৰিছোঁ। 2খন পদসেতু আনুষ্ঠানিকভাৱে মুকলিৰ পিছতে পদসেতুখন অতিক্ৰম কৰি ভিন্নজনে প্ৰকাশ কৰিলে আনন্দ। যিখিনি পদযাত্ৰী আছে ইপাৰৰ পৰা সিপাৰ পাৰ হ'বলৈ তেওঁলোকৰ কাৰণে অতিকে সুবিধা হ'ব। যিখিনি মানুহে ৰাস্তা পাৰ হ'বৰ কাৰণে ৰাস্তাত ৰখি থাকিবলৈ অপেক্ষা কৰিব লগা হৈছিলে তেওঁলোকৰ কাৰণে অতি সহজে পাৰ হৈ যাব পাৰিব। অনাগত দিনত উৰণীয়া পদসেতু কেইখন সাধাৰণ লোকে অধিকতৰভাৱে ব্যৱহাৰ কৰিলেহে যানজঁট হ্ৰাস পোৱাৰ লগতে উপকৃত হ'ব চৰকাৰৰ এই প্ৰকল্প। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা, নিউজ 18 অসম, নৰ্থ ইষ্ট। দুৰ্বল ৰজাৰ লগত সেনাপতি হৈ নাথাকিল কংগ্ৰেছ নেতা অক্ষয় ৰাজখোৱা। বিজেপিত যোগদান কৰিয়ে অক্ষয় ৰাজখোৱাই দুৰ্বল ৰজা আখ্যা দিলে ৰিপুণ বৰাক। অক্ষয় ৰাজখোৱাৰ লগতে বিজেপিত যোগ দিলে কংগ্ৰেছী ভগীৰথ কৰণ, DIG শ্যামল শইকীয়ায়ো। ৰিপুণ বৰা হেনো দুৰ্বল ৰজা। দুৰ্বল ৰজাৰ সেনাপতি হৈ নাথাকে অক্ষয় ৰাজখোৱা। গেৰুৱা পখন পিন্ধিলে কংগ্ৰেছী ভগীৰথ আৰু অক্ষয়। DIG ডক্টৰ শ্যামল শইকীয়াও হ'ল গেৰুৱা। কংগ্ৰেছৰ ডুবন্ত নাৱত যেন আকৌ পৰিছে শিলগুটি। ভগীৰথ কৰণ অক্ষয় ৰাজখোৱাই যোগ দিলে বিজেপিত। বিজেপিত যোগদান কৰিয়েই অক্ষয় ৰাজখোৱাই ক'লে, ৰিপুণ বৰা দুৰ্বল ৰজা। এজন দুৰ্বল ৰজাৰ সেনাপতি হৈ থকাতকৈ এজন সবল ৰজাৰ প্ৰজা হৈ থকাই সন্মানীয় বুলি মই ভাবোঁ। ভগীৰথ কৰ্ণৰ তোলা ধনা কংগ্ৰেছৰ কিয় মোহ ভংগ ঘটিল, কিয় বিজেপিৰ প্ৰতি আকৰ্ষিত হ'ল ক'লে কংগ্ৰেছী ভগীৰথ কৰণে। এই চৰকাৰখনে অসমৰ উন্নতি আৰু ইয়াৰ জনগোষ্ঠীসমূহৰ উন্নতিৰ কাৰণে অহৰহ কাম কৰি যাব, আৰু এই দলটোৰ প্ৰতি আমাৰ সম্পূৰ্ণ বিশ্বাস আছে। আৰু আপোনালোকে জানে কংগ্ৰেছ দলত মোৰ কাৰো লগত কোনো বিতৰ্ক নাই, কাৰো লগত মোৰ শত্ৰুতা নাই, কংগ্ৰেছ দলৰ অপবাদ কৰিবৰ কাৰণে মই কোনো কামো কৰা নাই। DIG ডক্টৰ শ্যামল শইকীয়াৰ স্পষ্ট কথা, বিজেপিত আছে আদৰ্শ, বিজেপিৰ আদৰ্শৰ প্ৰতি মহাচন্ন হৈ পিন্ধিছে গেৰুৱা বসন। চাওক, মই VRS মই নিজে লৈছোঁ, কোনেও মোক কোৱা নাই, মই নিজেই ডিচিশ্যন লৈছোঁ। আৰু বিজেপিৰ নীতি আৰু আদৰ্শৰ প্ৰতি আপ্লুত হৈ মই ভাৰতীয় জনতা পাৰ্টীত নিজেই যোগ দিছোঁ। বিজেপিত এইসকল কংগ্ৰেছীৰ যোগদানৰ পিছতেই ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে তীক্ষ্ণ সমালোচনা কৰিলে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাক। এই বিধানসভা নিৰ্বাচনতো আমি উন্নয়নক, বিকাশক অগ্ৰাধিকাৰ দি নিৰ্বাচনৰ পিনে আমি আগবাঢ়িছোঁ। আৰু এইবাৰো চৰকাৰৰ সফলতা আৰু দলৰ কাৰ্যকৰ্তাসকলৰ সক্ৰিয়তা, এই সফলতা আৰু সক্ৰিয়তাৰ জৰিয়তে আমি আগন্তুক দিনত BJP+ যিটো 100+ পোৱাৰ দিশে আমি গৈছোঁ। মোক আজি যোগদান কৰা ব্যক্তিসকলে জনাইছে যে তেওঁলোকে, মই আগতে সুধিছোঁ কাৰণ নিৰ্বাচন আহিছে, নিৰ্বাচন আহিছে গতিকে
কোনোবা ব্যক্তিয়ে যদি কিবা টার্মস কন্ডিশন যদি আছে আগতীয়াকৈ আমি কৈ দিওঁ, কাৰণ এইটো ভাৰতীয় জনতা পাৰ্টীৰ কোনোবাই কিবা দিয়ে কিবা ভোট পায় এইটো পিছত পঠাই দিয়ে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 নৰ্থ ইষ্ট।